নমস্কাৰ দৰ্শক অষ্টলক্ষ্মী এষ্ট্ৰলজিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মই কংকনা শইকীয়া আকৌ আমি যাবলৈ ওলাইছোঁ জ্যোতিষশাস্ত্ৰ আৰু আধ্যাত্মৰ জগতলৈ আজি আমি বেলগছৰ বিষয়ে আলোচনা কৰিবলৈ ওলাইছোঁ আমাৰ সমাজত বেলগছৰ বিষয়ে নজনা মানুহ নাই বুলিয়ে ক'ব পাৰি বেলগছৰ পাত বেলগছৰ ফল সকলোৱে জানে আৰু আমাৰ ঘৰুৱা সামাজিক সকলো কাম কাজত এই বেলপাত ব্যৱহাৰ কৰা হয় আৰু বেলগছৰ ৰূপক হিচাপে বেলগছ আৰু বেলৰ পাত বিশেষকৈ ক'বলৈ গ'লে বেলৰ পাত আৰু শিৱলিংগ বা শিৱ বাবাৰ পূজা সেই কথা মানুহে সকলোৱে জানে বা সকলোৱে জীৱনত এবাৰ হ'লেও সেইখিনি কাম কৰিছে এবাৰ নহয় আচলতে প্ৰতি বছৰে হয়তো মানুহে কৰে কিন্তু কিছুমান মানুহ আছে যিসকলে হয়তো বেছি পূজা পাঠ নকৰিব পাৰে তথাপিও এবাৰ হ'লেও তেখেতক বেলগছৰ দৰকাৰ হয়তো হৈছে নিজৰ জীৱনত গতিকে আমাৰ ভাৰতবৰ্ষত বা আমাৰ হিন্দু সংস্কৃতি যিটো আমাৰ আধ্যাত্ম তাত গছ-গছনিৰ বিষয়ে বহুত কথা আচলতে শাস্ত্ৰত লিখিত আছে গছ-গছনিৰ ইমানেই উপকাৰ আছে যে সেইবিলাক কৈ শেষ কৰিব নোৱাৰি এটা ভিডিঅ' বা দুটা ভিডিঅ'ত সেইবিলাক কোৱাটো সম্ভৱ নহয় আৰু কিছুমান বিশেষ গছ কিছুমান বিশেষ বৃক্ষক আমাৰ হিন্দু শাস্ত্ৰত বিশেষ জেগা আচলতে দিয়া হৈছে তাৰ ঔষধি গুণ কক বা বিভিন্ন তাৰ দেৱী দেৱতাক অৰ্পণ কৰা কিছুমান তাৰ নিৰ্দিষ্ট গুণ আছে নিৰ্দিষ্ট গুণাগুণৰ বাবে সেইখিনি ঠাই আচলতে পাইছে গতিকে সেই গছবোৰ যেনেকৈ বটগছ হ'ল আৰু যেটো বটবৃক্ষ বুলি কয় আপোনাৰ আহত গছ বেল গছ এইবিলাক অনেক গছ আছে আমাৰ কিন্তু মুখ্য ৰূপে এই তিনিজোপা গছৰ আচলতে প্ৰাধান্য অলপ বেলেগ ধৰণৰ গতিকে আজি আমি বেল গছৰ কথা আলোচনা কৰিম পৃথিৱীত হয়তো এনেকুৱা গছ নোলাবই যাৰ নেকি তিনিটা পাতে এটা পাত বুলি পৰিগণিত কৰা হয় এটা পাত সদায় এটা পাতেই হয় কিন্তু বেল গছত তিনিটা পাতেৰেহে এটা পাত বুলি বুজোৱা হয় ত্ৰিদল থাকে বেলগছৰ পাতত তিনিখন পাত মিলি এটা পাতৰ সেট থাকে আৰু সেইখনক এখন পাত বুলি কোৱা হয় তেতিয়া মানে 108টা যদি কাৰোবাক পাত দৰকাৰ হয় তেতিয়াহ'লে 108টা ইনটু 3 হ'ব মানে গোটেইখিনি যদি হিচাপ কৰিবলৈ যাওঁ আমি এটা এটাকৈ কিন্তু তিনিটা পাতেৰে আমাৰ ইয়াত এটা পাত বুজায় আৰু এই তিনি শব্দটোৰ অৰ্থ আমাৰ সকলোৱে ব্ৰহ্মা বিষ্ণু মহেশ এই তিনিজন দেৱতাৰ লগত সদায় সংলগ্ন কৰি পেলাই আৰু সেইটো প্ৰবাদ প্ৰচলন আছে যে তিনিটা এই যে বেলগছত পাত আছে সেই তিনিটা পাতে তিনিজন দেৱতাক আচলতে বুজায় ব্ৰহ্মা বিষ্ণু আৰু মহেশ এই তিনিজন দেৱতাৰ ৰূপ বা সেই তিনিজন দেৱতাক সাংকেতিক ৰূপে বেলপাতৰ দ্বাৰা বুজোৱা হয় বুলি কোৱা হয় আৰু বেলপাত মহালক্ষ্মীৰ দ্বাৰা বেলগছ উৎপন্ন হোৱা বুলি মান্যতাপ্ৰাপ্ত সেইকাৰণে মহালক্ষ্মী দেৱীক বেলপাত অৰ্পণ কৰা হয় আৰু মহালক্ষ্মীয়ে বেলপাত অত্যন্ত ভাল পায় বেলপাতৰ বা বেলগছৰ বহুত কিছুমান গুণ আছে এতিয়া আটাইতকৈ বেছি ক'বলৈ গ'লে যজ্ঞত বেলপাত প্ৰয়োগ কৰা হয় এতিয়া যজ্ঞ যাৰ যাৰ ঘৰত হৈছে সি গম পায় প্ৰত্যেকটো যজ্ঞতে বেলপাত প্ৰয়োগ কৰা হয় বা বেছিভাগ পূজাতে বেলপাত লাগে এতিয়া যজ্ঞত বেলপাত আচলতে কিয় প্ৰয়োগ কৰা হয় তাৰ কি কাৰণ বেলেগ পাতটোতো প্ৰয়োগ কৰিব পাৰিল হয় বেলপাতে কিয় প্ৰয়োগ কৰা হয় বেলপাতত প্ৰচুৰ পৰিমাণে যিটো আমাৰ পৰিৱেশ মানে পিউৰিফাই কৰা যিটো আমাৰ শোধন কৰা বায়ুমণ্ডলক আপোনাৰ পিয়ৰ কৰাত বা শোধন কৰাৰ বহুত ক্ষমতা থাকে বায়ুমণ্ডলত বা আমাৰ আশে-পাশে যিবিলাক বায়ুত বীজাণু বিয়পি থাকে সেই বীজাণুসমূহ যদি বেলপাত জ্বলোৱা হয় যজ্ঞৰ দ্বাৰা যজ্ঞতটো অনেক বস্তু দিয়া থাকে সকলোৱে জানে বিশেষকৈ ঘিউৰ লগত যেতিয়া মিহলাই যেতিয়া বেলপাত অগ্নিত দহন কৰা হয় তেতিয়া তাৰ পৰা যিটো গেছ উৎপন্ন হয় সেই গেছে কেতিয়াও প্ৰদূষণ নকৰে বৰঞ্চ প্ৰদূষণৰ পৰা আমাক ৰক্ষা কৰে কিবা যদি বীজাণু আছে কিবা যদি বেলেগ যেটো আপোনাৰ বায়ুত কিবা যদি মিহলি হৈ আছে সেইখিনি শোধনহে কৰাত সহায় কৰে গতিকে সেইবাবে যজ্ঞ এনেকুৱা এটা কাৰ্য যিটোৰ দ্বাৰা অগ্নিমুখত ভগৱানক ডাইৰেক্ট খাদ্য অৰ্পণ কৰা হয় বা ভগৱানৰ কাৰণে কিবা কিবি বিশেষ বস্তু অৰ্পণ কৰা হয় অগ্নিমুখৰ দ্বাৰা অৰ্পণ কৰা হয় ডাইৰেক্ট ভগৱানক দিয়া হয় সেই ভগৱানক যেতিয়া আমি অৰ্পণ কৰিম তেতিয়া ভগৱানক দিয়াৰ উপৰিও ভগৱানকতো বিশুদ্ধ বস্তু দিবই লাগিব তাৰ উপৰি ভগৱানক দিয়াৰ উপৰি যাতে প্ৰাণী জগতৰ যাতে কল্যাণ হয়
আমাৰ পৰিৱেশত থকা চৰাই চিৰিকটি যিকোনো পশু কেৰকেটুৱা হওক গৰু হওক ছাগলী হওক কুকুৰ হওক মেকুৰী হওক সাপ হওক কেৰকেটুৱা হওক যি বস্তুৱে নহওক পোক পতংগ সকলোৰে কাৰণে যাতে কল্যাণ হওক কাৰণ এই সৃষ্টিখন চলাই নিবলৈ সকলোৰে সহযোগ লাগিব এতিয়া সাপটো বিষাক্ত কিন্তু সাপ নাথাকিলেও নহব এই পৰিৱেশত যদি একেবাৰে সাপ নোহোৱা হৈ যায় তেতিয়াও নহব এতিয়া জেঠি আমাৰ ঘৰত যে জেঠিবিলাক ঘূৰি পৰে সেই জেঠিবিলাকো আমাৰ কাৰণে বহুত দৰকাৰী সেই জেঠিবিলাক যদি নহয় তেতিয়াও আমাৰ মানে আমি আসলতে আমাৰ জীয়াই থকাত অসুবিধা হ'ব আমাৰ ভাৰসাম্য নষ্ট হৈ যাব গতিকে গোটেই প্ৰাণী প্ৰত্যেকটো এটা সৰুৰ পৰা ডাঙৰলৈ প্ৰত্যেকটো প্ৰাণীয়ে আমাক জীয়াই থাকিবলৈ আসলতে সহায় কৰে বহুতে নাজানে বহুতে ভাবে যে ঘৰত ইমান জেঠি থাকে সেই জেঠিবিলাকক মানে মাৰি পেলাব পৰা হ'লে ভাল আছিল কিন্তু জেঠিবিলাকক যদি গোটেইবিলাক জেঠি মাৰি পেলাই তেতিয়াহ'লে গোটেই যদি জেঠিখিনি মৰি যায় তেতিয়াহ'লে এটা বিসংগতিৰ সৃষ্টি হ'ব ভাৰসাম্য একেবাৰে লৰচৰ হৈ যাব মই সেই জেঠি বা সাপৰ বিষয়ে সাপ আমাৰ পৰিৱেশত আসলতে কিয় দৰকাৰী বহুতে নাজানে মই ভৱিষ্যতে নেক্সট ভিডিঅ'ত মই সেইটো ক'ম কিন্তু আজি আমি বেলপাতৰ বিষয়ে আসলতে আলোচনা কৰিবলৈ আহিছোঁ গতিকে বেলপাত যেতিয়া যজ্ঞত অৰ্পণ কৰা হয় জুইত যেতিয়া অগ্নিমুখত দিয়া হয় তেতিয়া তাৰ পৰা আমাৰ পৰিৱেশ বহুত 2-3 কিলোমিটাৰলৈকে যজ্ঞ কৰিলে আমাৰ পৰিৱেশটো মানে এটা বহুত বায়ুমণ্ডলত যিমানখিনি বিষাণু আছে বায়ুমণ্ডল পবিত্ৰ হৈ উঠে বীজাণু তাত যিমান আছে সব বীজাণু নাশ হৈ যায় আৰু গোটেই বায়ুমণ্ডলৰ সংশোধন হয় গতিকে যজ্ঞ সেইকাৰণে আসলতে কৰা হয় আৰু যেতিয়া আমি বেলেগ প্ৰাণীৰ কল্যাণৰ হকে কিবা এটা কাম কৰিম সেইটোৰ ফল আমাক ব্ৰহ্মাণ্ডৰ পৰা এটা আমাক পজিটিভ এনাৰ্জি আমাক দিবই যোনে কৰিছে যাৰ নিমিত্তে কৰিছে যোনে কৰিছে গতিকে তেখেতে ফল পাবই সেইকাৰণে আসলতে যজ্ঞ কৰিবলৈ দিয়া হয় পূজা আৰু যজ্ঞৰ ফলবিলাক মানুহে ভাবে কি ডাইৰেক্ট ভগৱানেনো ক'ত আহি খায় আসলতে সেইটো কথা নহয় ভগৱানক যিটো আমাৰ ভাৱ মনৰ আমাৰ দেৱৰ ঋণ থাকে আমাৰ জীৱনত দেৱৰ ঋণ আছে আমাৰ পিতৃৰ ঋণ আছে আমাৰ ঋষিৰ ঋণ আছে গতিকে গোটেইবিলাকৰ লগত এই যজ্ঞৰ ৰিলেশ্যন আছে গতিকে বেলপাত সেইকাৰণে আসলতে যজ্ঞ ব্যৱহাৰ কৰা হয় আৰু বেলপাত নহ'লে যজ্ঞ নহয় আৰু এজন ঋষি বহুত পুণ্যাত্মা আছিল তেখেতে নিজৰ সমস্ত পুণ্য নাশ কৰিছিল তেখেতে বেলপাত থৈ দিয়া আছিল বেলপাতৰ ওপৰেদি জাষ্ট তেখেতে দেউদি গৈছিল দেউদি যোৱাৰ বাবে তেখেতৰ সমস্ত পুণ্য যিখিনি সঞ্চয় কৰা আছিল সেইখিনি নাশ হৈ গৈছিল গতিকে বেলপাত ইমানে পাৱাৰফুল বেলপাতৰ ওপৰেদি কেতিয়াও দেউদি যাব নালাগে তেতিয়াহ'লে মানুহৰ পুণ্য ক্ষয় হয় পুণ্য আপোনাৰ যদি বহুত পুণ্য কমোৱা আছে জীৱনত তথাপিতো সেই পুণ্যখিনি নাশ হৈ যায় যদি বেলৰ পুলি বা বেলপাত যদি থৈ দিয়া আছে তাৰ ওপৰেদি যদি আপুনি জানি শুনি পাৰ হৈ যায় তেতিয়াহ'লে আপোনাৰ পুণ্য ক্ষয় হয় আৰু বেলপাতত বহুত ঔষধি গুণো আছে বেলপাতৰ পাত যদি মুখত যদি গুটি হয় মুখৰ ভিতৰত জিভাত ডিঙিলৈকে যদি কেতিয়াবা গুটি হয় বেল গছৰ যদি পাত পানীত বইল কৰি যিমানখিনি পানী লয় তাৰ আধা থকালৈকে যদি বেল পাত বইল কৰি পেলাই সেই পানীৰে যদি গাৰ্গল কৰা হয় কুলকুলি কৰা হয় তেতিয়াহ'লে সেই মুখৰ গুটিও ভাল হয় বেলত আৰু বহুতো ঔষধি গুণ আছে আৰু বিশেষকৈ দেৱী দেৱতাৰ বাবে বেলপাতটো প্ৰয়োগ কৰা হয় আৰু বেলপাত যেতিয়া ছিঙে বেলপাত ছিঙাৰ আগত নিজকে শুদ্ধিকৰণ কৰাটো বহুত ইম্পৰ্টেণ্ট হয় গা নোধোৱাকৈ কেতিয়াও বেলপাত ছিঙিব নালাগে আৰু বিভিন্নটা বেলপাতৰ বিভিন্ন প্ৰয়োগ আছে যদি কোনোবা জাতক জাতিকাৰ যদি বিবাহ হোৱা নাই বিবাহত যদি বহুত বেছি বাধা আহি আছে কিন্তু এতিয়া যেটো মই ক'বলৈ ওলাইছো হেতু মানুহে হয়তো কৰিবলৈ টান পাব কাৰোবাক দিলে ইমান ডাঙৰ নিয়ম আমি কেনেকৈ কৰিম তেনেকৈ ক'ব কিন্তু হলেও মই যেহেতু জানো এটো কথা মই যেহেতু পাইছো গতিকে মই এটো ক'ব বিচাৰিছো 108টা বেলপাত যেটো 3টা পাতৰ যেটো এটা সেট হয় তেনেকুৱা এটা সেট কৈ 108টা পাত বেলপাতত যদি হালধিৰে ৰাম নাম লিখি হেয়া যদি শিৱলিংগৰ ওপৰত অৰ্পণ কৰা হয় তেতিয়াহ'লে বিবাহত থকা বাধা নাশ হয় আৰু সোনকালে জাতক জাতিকাৰ বিবাহৰ যোগ নিৰ্মাণ হয় গতিকে বেলপাতে শত্ৰু নাশ কৰে বেলপাতৰ ঔষধি গুণো আছে বেলপাতে আমাৰ পৰিৱেশ সংশোধন কৰে আমাৰ পিউৰিটি আনে পৰিৱেশত দূৰলৈকে 2-3 কিলোমিটাৰলৈকে বেলপাতৰ লগত মিক্স কৰি ঘিউ বেলপাত আৰু বিভিন্ন যিবিলাক যজ্ঞত দ্ৰব্য ইউজ কৰা হয় সেইবিলাক ইউজ কৰি যদি যজ্ঞ কৰা হয় সমস্ত প্ৰাণী জগতৰ কল্যাণ হয় গতিকে এইবিলাক সৰু কথা তেনেকৈ আহত গছৰো বহুত কিছুমান গুণ আছে বহুত ঔষধি গুণো আছে আহত গছত গোটেই দেৱী দেৱতা বাস কৰা হয় আৰু শনিৰ পীড়াৰ কাৰণে শনিৰ যিকোনো কষ্টৰ কাৰণে আহত গছ বহুত বেছি ইম্পৰ্টেন্ট আহত গছত এনেকুৱা ক্ষমতা আছে এজোপা আহত গছ যদি ৰুই তাক প্ৰতিপালন কৰি আহত গছজোপাক যদি ডাঙৰ কৰা হয় তেতিয়াহ'লে বহুত
হাজাৰ পুণ্যৰ ফল পোৱা যায় সেই আহঁত গছ ৰোপণ কৰি তাক ডাঙৰ দীঘল কৰা বা ডেইলি পানী দিয়া তাৰ গুৰি চাফা কৰা এইবিলাক কাম যদি দৈনন্দিন জীৱনত কৰিব পৰা যায় তেতিয়াহ'লে বহুত লাভালাভ হয় বহুত পুণ্য হয় আৰু বহুত শনি কষ্ট নিবাৰণ হয় গতিকে আৰু আহঁত গছৰ বিষয়ে আমি নেক্সট ভিডিঅ'ত আৰু ক'ম আৰু বট গছৰ বিষয়েও আমি ক'ম মানুহৰ মাজত যিবিলাক অন্ধবিশ্বাস এতিয়া প্ৰচলন হৈ গ'ল যে ভূত থাকে বেলগছত ভূত থাকে বেলগছ ঘৰত থাকিব নালাগে আহঁত গছত ভূত থাকে আহঁত গছ থাকিব নালাগে বটগছ থাকিব নালাগে তাত ভূত থাকে 12 বজাত যাব নালাগে বা তাৰ তলত কিবা চাকি বন্তি এইবিলাক জ্বলালে কিবা কোনোবাই কিবা শিক্ষা বা বেয়া তন্ত্ৰ মন্ত্ৰ কৰা বুলি ভাবে এই বস্তুবিলাক আমি সমাজৰ পৰা আচলতে কেনেকৈ আঁতৰাব পাৰোঁ সেইবোৰ আচলতে আমি চিন্তা কৰিব লাগে কিন্তু আমি কি কৰিছোঁ যোনে এইবিলাক প্ৰচলন কৰি দিলে মুখে মুখে যিবিলাক অন্ধবিশ্বাস প্ৰচলন হৈ গ'ল সেইবিলাককে মানি আমি নেক্সট জেনেৰেশ্যনক সেইবিলাক দি আছোঁ আমি প্ৰচলনটো বঢ়াইহে দি আছোঁ কোনোবাই আহঁত গছৰ তলত গ'লে কিবা ভাবে বা তন্ত্ৰ মন্ত্ৰ কৰা বুলি ভাবে কিবা শিকিছে বা কাৰোবাৰ প্ৰতি কিবা কৰা বুলি ভাবে আৰু সেই কথাখিনিক যেতিয়া ভয় খায় সেইটো আগত ষ্টেণ্ড নিদি সেইটোৰ আগত থিয় নিদি আমি কি কৰিছোঁ ভয় কৰিছোঁ আমি নোযোৱা হৈ থাকিছোঁ যিজোপা গছৰ তলত গ'লে 24 ঘণ্টা বহুত ভৰপূৰ অক্সিজেন পোৱা যায় যিজোপা গছে আমাৰ বহুত ৰোগ আমাৰ উপশম কৰাত সহায় কৰিব পাৰে সেই গছজোপাৰ তলত আমি যাবলৈ এৰি দিলোঁ ভূতৰ ভয়ত প্ৰেতৰ ভয়ত পিশাচৰ ভয়ত কিন্তু ইমান এজোপা পবিত্ৰ গছত মানুহে এতিয়া ভূত পিশাচৰহে বাহ বুলি ভাবিবলৈ ল'লে গতিকে এই বস্তুবিলাক আমি বঢ়াই নি আছোঁ আমি নেক্সট জেনেৰেশ্যনক দি আছোঁ এইটো বহুত ডাঙৰ আচলতে ষড়যন্ত্ৰ কৰা হৈছে আমাৰ সমাজখনক সেই ভাল ভাল বস্তু যিবিলাকৰ পৰা আমি অত্যন্ত লাভৱান হ'ব পাৰোঁ যিবিলাকৰ পৰা আমি বহুত লাভ লৈ আমি বহুত কাৰ্যতাত সিদ্ধি কৰিব পাৰোঁ সেই বস্তুবিলাকৰ পৰা আমাক আঁতৰাই দিবলৈ এটা ষড়যন্ত্ৰ কৰা হৈছে যিটো কাৰণে এইবিলাক অন্ধবিশ্বাস ৰূপে আমাৰ সমাজত প্ৰচলন হৈ গ'ল গতিকে আমি সেইবোৰ পাহৰি সেই গছবিলাক সংৰক্ষণ কৰা নতুনকৈ ৰোপণ কৰা আৰু সেই গছৰ তলত দিনটোত পাৰিলে 10-15 মিনিট কটোৱা বা কেতিয়াবা সপ্তাহৰ মূৰত মাহেকৰ মূৰত গৈ আধা ঘণ্টা 45 মিনিট সেই গছৰ আমি তলত সেই গছৰ বায়ুত আমি আচলতে থাকিব লাগে সেইটো আমি প্ৰচলন কৰিব লাগে ঋষি মুনিয়ে যিখিনি আমাক দি থৈ গৈছে সেইখিনি আমি পাহৰি মূৰ্খ মানুহৰ আচলতে মুখৰ যিটো প্ৰচলন হৈ গ'ল সেইবিলাক আমি মানি চলিছোঁ গতিকে আমাৰ কিছুমান ভুল আছে যিটোৰ কাৰণে আমি বৰ্তমান জীৱনত বহুত কষ্ট ভোগ কৰিব লগা হৈছে কিছুমান নেৰানেপেৰা আমাৰ দুখ বা বেমাৰৰ সৃষ্টি হৈছে গতিকে যদি মোৰ কথাখিনি অলপ হ'লেও কিবা আপোনালোকে সঁচা বুলি ভাবিছে বা ইয়াত যদি কিবা এটা সত্যতা আপোনালোকে দেখা পাইছে তেতিয়াহ'লে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু চাই থাকিব আৰু আপোনালোকেও বেলগছ বা আহঁত গছ বা বটগছৰ তললৈ যাবলৈ আৰু কেতিয়াও ভয় নকৰিব ধন্যবাদ